Good morning friends. আজি মোৰ দিনটো অলপ বিজি আছিল। হাজবেণ্ডে এটা ৰেক বনাইছে ফ্লাৱাৰ কাৰণে প্লান্টছ ৰাখিবৰ কাৰণে। তাতে হাজবেণ্ডক মই হেল্প কৰিছো আৰু ঘৰৰ আজি ল'ৰা-ছোৱালী সকলো আহিব আমাৰ ইয়াতে ভাত খোৱাকে ননদো আহিব আৰু লাষ্টত মোৰ কেকৰ অৰ্ডাৰো আছে তাৰে আজি ভিডিঅ' দিম। বলক আজি ব্লগটো আৰম্ভ কৰো। ঠাণ্ডাৰ দিনকেইটা ইয়াতে মানে আমাৰ ৰ'দ খুব কম পৰে আৰু ফ্লাৱাৰ্ছৰ প্লান্টছবিলাকৰ কাৰণেতো ৰ'দ বহুত লাগে। সেইটো কাৰণে কাঠৰ টুকুৰা কেইটামান আছিলে সেইকেইটা দি পেলাই হাজবেণ্ডে এটা ৰেক বনাই আছে তাতে যাতে গছ বেছিকৈ ধৰিব পাৰে আৰু ৰ'দো অলপমান পাব পাৰে সেইটো কাৰণে বনাই আছে। চাকচোন কি ধুনীয়া ৰেক বনালে হাজবেণ্ডে। এইকেইটা কাঠৰ টুকুৰা এনেই পৰি আছিলে সেইখিনি দিয়ে এটা ধুনীয়াকৈ ৰেক এটা হৈ গ'ল। এতিয়া তাতে মই ফ্লাৱাৰ্ছৰ যিকেইটা গছ আছে সেইকেইটা ৰাখিব পাৰিম ধুনীয়াকৈ। ফ্ৰেণ্ডছ এতিয়া মই ৰাতি পাকঘৰত সোমাইছোঁ। মাছৰ তৰকাৰীখিনি হ'ল, এতিয়া ডিমৰ তৰকাৰী এটা আৰু মাছৰ মাথা দি দালি এটা বনাম আৰু পকোৰা কেইটামান পুদিনা চাটনি এটা বনাই দিম। ঘৰৰ আলহী আহি গৈছে আমাৰ। দালি, ইপিনে ধনিয়া চাটনি আৰু পকোৰা বনাইছোঁ বন্ধাকবি দি। नहीं होगा, नहीं तो मैं कर देती। 25 को प्लान है, बहुत पहले से हम लोगों ने प्लान किया। इसमें हर दिन टाइम दीजिए, ऐसे मत करो, हर वक्त 25th लास्ट मना के फिर तो मैं जा रही हूँ ना। 24 को कर लो, 25 को मैं बिजी हूँ सच्ची। नहीं तो मैं क्या कर रही हूँ? न्यू ईयर को रहेगी तू। हाँ न्यू ईयर को नहीं ना। গোটেইকেইটা আহি গৈছে, ভাত খাবলৈও ধৰিছে। ডাইনিং টেবুলত নাখাই বোলে সিহঁতে, ইয়াত এনেকৈ খাই বোলে। আমাৰ ননদ চিলা আৰু স্নেহাল আমাৰ ভাগিনী সিহঁতে যাবগৈ। তাৰমানে সিহঁতে যোৱাৰ আগতে চবকে একেলগে ভাত খুৱাই লৈছোঁ। ফ্ৰেণ্ডছ ডিনাৰ কৰা হ'ল, এতিয়া চব গুচি গ'ল নিজৰ নিজৰ ঘৰত। আমাৰ ল'ৰাকেইটাও শুবলৈ গ'ল, হাজবেণ্ডো গ'ল শুবলৈ। যিহেতু অহাকালি মোৰ কেক এটা আছে অৰ্ডাৰ, তাৰে স্পঞ্জটো অকল আজি ৰাতি বনাই থৈ দিম, বাকী কামখিনি মই কালি কৰিম।